দেবরাজ ইন্দ্রময় হরগর রোজা হয় দেবরাজ ৩৩ কোটি দেবতার এক সত্যি সম্রাটময় দেব পুরন্দর আমার মণ্ডলী দেবরাজ মহর্ষি কৈশ্যপ রৌরখত জন্মলভে অদিতির গর্ভত দেব হুক আমি করিসুলাভ হয় দেবরাজ নানা রূপে পূজা করি মৈত্যর মানবে হে বিশেষ শরণ নিতে বলিবিধানের হয় দেবরাজ সৃষ্টিকর্তা দানিত দেবতার হকে যার ভাবে গৌরাম্বিত আজি আমি খর্বজন ও শৈশবা অশ্বকহ হস্তি ঐরাবতে পারিজাতি পুষ্পকহ নন্দনী কারণ অমরাবতী সমৃদ্ধির অবশ্যই কারণ যত নাই রুক ফুক জরা মৃত্যু ভয়র কারণে অনিদ্রা সুখে করে বিচরণ দেবতার দেখিত স্বর্গ বিতুপন দেবেন্দ্র তুলনাবিহীনে দেব সম্পদ যাৰ বাবে গৌৰৱান্বিত আমি সৰ্বজন তাতোতকৈ গৌৰৱ কথা
সমান যতনে মই তুলম অমিত মোহিনী ৰূপ ধৰি ভাৰী দানৱক দেৱতাই ভঞ্জালে অমিত স্বয়ং বিষ্ণুৱে তাৰ দ্বাৰা জনা যায় এই ত্ৰিদশ মহাত্মা কিমান সঁচা সঁচা কথা অমৰ মণ্ডলী দেৱৰাজ সঁচাই সুখী আমি আমাতকৈ সুখী আৰু আছে জানো এই কত হয় দেৱৰাজ আমাৰ দৰে সুখী আৰু নাই এই বিশ্ব ব্ৰহ্মাণ্ডত কিন্তু কিন্তু কি দেৱৰাজ কিন্তু দেৱগণ দেৱৰাজ কিবা যেন অজান আশংকাত মন মোৰ দুৰু দুৰু কঁপিব লাগিছে দেৱৰাজ দেৱগণ দেৱৰাজ যোৱাকালি প্ৰবল নৃত্যত দেখা পালো এক ভয়ানক সপোন সপোন দেৱগণ দেৱৰাজ সকলোৱে শুনা মোৰ স্বপ্নৰ বিৱৰণ দেৱৰাজ কোনো এক নিৰিবিলি স্থানত বিশ্ৰাম লৈছিলো মুক্ত আকাশৰ তলত ঠিক তেনে সময়তে মুক্ত আকাশক ঢাকি ধৰিলে চপৰা কলীয়া ডাৱৰে ঢাকি ধৰিলে অমৰাৱতীপুৰ এক ভয়ানক দৈত্যই ধৰি বান্ধি মুখ লৈ গল দূৰ দিগন্তলৈ দেৱৰাজ দেৱৰাজ অস্থিৰ নহ'ব দেৱৰাজ অসময়তে এনে চিন্তা দূৰ কৰি বলক যাওঁ নিজ কৰ্তব্যত আমি অগ্ৰসৰ হয় দেৱৰাজ সপোনেই ই কদাপি নহয় বাস্তৱ আহে যদি তেনে অদ্ভুত আশংকা এই কাৰ্তিকেতাক কৰিম নিৰ্মূল দেৱতাৰ লীলাভূমি অমৰাৱতীপুৰত আৱৰে যদি কলা ডাৱৰে মুক্ত কৰি মোৰ ব্যৰ্থ বানেৰে হয় দেৱৰাজ আহে যদি কোনো মহাপ্ৰলয় এই পৱনে মহাধুমুহাৰে সৃষ্টি কৰি কৰে নিৰ্মূল সঁচা কথা দেৱগণ দেৱৰাজ মই আৰু বিচলিত হলে নহব হয় দেৱৰাজ তথাপিও সদা সষ্টম থাকিব সদায় তীক্ষ্ণ দৃষ্টি ৰাখিবা চৌদিশে দেৱগণ দেৱৰাজ আজিলৈ তেন্তে সপা ইমানতেই ভংগ কৰা হওক ভাল দেৱৰাজ